পাইছোঁ প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াই মোক অতি দুৰ্গন্ধময় নলাৰ কীটাণু বুলি গালি পাৰিছে, সমালোচনা কৰিছে। মই বৰ দুখেৰে তেখেতক ক'ব খুজিছোঁ যে মই অতি দুৰ্গন্ধময় নলাৰ কীটাণু কেনেকৈ হ'লোঁ তেখেতে অলপ যদি বিশ্লেষণ কৰি দিয়ে, মই তেখেতক অনুৰোধ কৰিব খুজিছোঁ। কিন্তু মই ভাবিবলৈ বাধ্য হৈছোঁ, মই জাত পাতৰ ৰাজনীতিত মই বিশ্বাস নকৰোঁ, তথাপিতো মই ভাবিবলৈ বাধ্য হৈছোঁ। মই এজন অনুসূচিত জাতিৰ যুৱক বা ব্যক্তি আৰু এজন মই গাঁৱৰ ল'ৰা, লাষ্ট মই সৰু ঘৰৰ ল'ৰা, গতিকে মই সৰু ঘৰৰ ল'ৰাৰ কাৰণে তেখেতে অতি দুৰ্গন্ধময় নলাৰ কীটাণু বুলি মোক ক'লে নেকি, নে মই এজন চিডুলকাষ্ট ল'ৰা তাৰ কাৰণে মোক অতি দুৰ্গন্ধময় নলাৰ কীটাণু বুলি ক'লে নেকি, নে মই সৰু ঘৰৰ ল'ৰা গাঁৱৰ ল'ৰা তাৰ কাৰণে অতি দুৰ্গন্ধময় নলাৰ কীটাণু বুলি ক'লে নেকি, মই তেখেতৰ পৰা জানিব খুজিছোঁ। মই নগাঁৱৰ এজন যুৱক, মই নগাঁও অভিভক্ত, নগাঁও জিলাৰ এজন ব্যক্তি, এজন মই মানুহ, আৰু মই অভিভক্ত নগাঁও জিলাৰ দুটা সমষ্টিৰ পৰা ইতিমধ্যে বিধানসভাক প্ৰতিনিধিত্ব কৰিছোঁ। গতিকে মই অতি দুৰ্গন্ধময় নলাৰ কীট, মানে অত্যন্ত লেতেৰা নলাৰ কীট, এনেকুৱা শব্দ সাধাৰণতে কোনোৱে মোৰ জীৱনত ব্যৱহাৰ কৰা নাছিলে, আৰু নিজকে খুব ভদ্ৰলোক বুলি কোৱা, খুব ভাল মানুহ, ভাল ব্যৱহাৰৰ ব্যক্তি বুলি কোৱা প্ৰদ্যুৎ বৰদলৈতো আগতে তেনেকুৱা কেতিয়াও কোৱা নাই। গতিকে মই আকৌ কৈছোঁ, মই ভাবিবলৈ বাধ্য হৈছোঁ যে মই আকৌ কৈছোঁ, মই চিডুলকাষ্ট ল'ৰাৰ কাৰণে এই কথাটো তেখেতে ক'লে নেকি, মই গাঁৱৰ ল'ৰাৰ কাৰণে তেখেতে এই কথাটো ক'লে নেকি, মই সৰু ঘৰৰ পৰা ওলাই যোৱাৰ কাৰণে কথাটো তেখেতে ক'লে নেকি, মই তেখেতৰ পৰা জানিব বিচাৰিছোঁ। আৰু মই ক'ব খুজিছোঁ যে এয়া নগাঁও ৰাইজৰ কাৰণে অপমান, মোৰ নগাঁৱত ঘৰ, মোৰ অবিভক্ত নগাঁও জিলাত ঘৰ, মই জাগীৰোডৰ পৰা বিধায়ক, বৰ্তমান মই ৰহাৰ বিধায়ক হিচাপে নিৰ্বাচিত হৈছিলোঁ। সমগ্ৰ নগাঁৱৰ সামাজিক ৰাজনৈতিক ব্যৱস্থাসমূহৰ লগত মই সৰুৰে পৰা জড়িত, গতিকে মোৰ লগতে নগাঁও ৰাইজৰ কাৰণে এই ইয়াক অপমান বুলি ভাবোঁ, আৰু এই অপমানৰ তেখেতে এই অপমানৰ যোগ্য প্ৰত্যুত্তৰ নগাঁওবাসীক দিবলৈকে মই অনুৰোধ জনাইছোঁ। আপুনি নগাঁৱৰ অভিযুক্ত নগাঁও যুৱক হিচাপে কৈছে, আৰু সতী সাধিনীয়ে হওক বা ইলাৰাম দাস, শংকুৰ কলাকৃষ্টিৰ সাধক, চাওক, তেখেতে যদি মোক চিডুলকাষ্ট ল'ৰা বুলি এই অপমান কৰিছে, তেতিয়াহ'লে সতী ৰাধিকাৰো প্ৰতি এই আক্ৰমণ বুলি মই অনুভৱ কৰোঁ, আৰু শ্ৰদ্ধাৰ ইলাৰাম দাসৰ প্ৰতিও অপমান বুলি আৰম্ভ কৰোঁ। যদি চিডুলকাষ্ট ল'ৰা বুলি, চিডুলকাষ্ট মানুহ বুলি মোক তেখেতেই অপমান কৰিছে, মই তেখেতলোক বেলেগ ব্যক্তি, শ্ৰদ্ধাৰ সতীৰাধিকা বা ইলাৰাম দাস ডাঙৰীয়াক মই টানি আনিব খোজা নাই, কিন্তু মই এইটো কাৰণেহে কৈছোঁ, আপুনিও প্ৰশ্নটো কৰিছে, বা মই এইটো কাৰণে কৈছোঁ, যদি মোক চিডুলকাষ্ট বুলি তেখেতে এইটো কথা কৈছে, তেখেতলোকৰ প্ৰতিও অপমান, সমগ্ৰ ভাৰতবৰ্ষৰ, অসমৰ চিডুলকাষ্ট ৰাইজৰ প্ৰতিও অপমান, আৰু মই অসমৰ যুৱক, মই জাত পাতৰ ৰাজনীতি কোনোদিনে কৰাই নাই, জাত পাতৰ ৰাজনীতি মই কোনোদিনে কৰাই নাই। কিন্তু জাত পাতৰ ৰাজনীতিৰ কথা সকলোতকৈ বেছি সমালোচনা কৰে কংগ্ৰেছে, দলিত সম্প্ৰদায়ৰ ভোট তেওঁলোকে জাত পাতৰ নিজে চাওক, সেইটো কয়, তেওঁলোকে দলিতৰ অভিভাৱক বুলি কয়, দলিতক তেওঁলোকে সহায় কৰে বুলি কয়, মই দলিত সম্প্ৰদায়ৰ এজন যুৱক, মই চিডুলকাষ্ট ল'ৰা, গতিকে এজন চিডুলকাষ্ট ল'ৰাক অতি দুৰ্গন্ধময় নালা অসমৰ ৰাজনৈতিক ইতিহাসৰ অন্যতম এটা অতি বেয়াকৈ কৰা সমালোচনা বুলি মই ভাবোঁ। মই 20 বছৰ ধৰি ৰাজনীতিত আছোঁ, গতিকে এনেকুৱা 21 বছৰ ধৰি মই ৰাজনীতিত আছোঁ, এনেকুৱা বেয়া শব্দ মই আজিলৈকে শুনা নাই, ইয়াৰ মই অত্যন্ত দুঃখিত, মই অত্যন্ত দুঃখিত। মই আকৌ কৈছোঁ, মই সৰু ঘৰৰ ল'ৰাৰ কাৰণেও তেখেতে ক'ব পাৰে, মই গাঁৱৰ ল'ৰাৰ কাৰণেও তেখেতে ক'ব পাৰে, আৰু মই আকৌ কৈছোঁ, মই চিডুলকাষ্ট ল'ৰাৰ কাৰণে চাগে তেখেতে এনেকৈ কৈছে, মই তেখেতৰ পৰা ইয়াৰ প্ৰত্যুত্তৰ বিচাৰিছোঁ। নগাঁও সংসদীয় সমষ্টিটো এটা ভদ্ৰৰূপৰ সমষ্টি হিচাপে জনাজাত, ইয়াত দেৱকান্ত বৰুৱা আছিলে বা বিভিন্ন ধৰণৰ কেইবাগৰাকীও গণ্যমান্য ব্যক্তি প্ৰতিনিধিত্ব কৰি গৈছে, গতিকে নগাঁও সংসদীয় সমষ্টিত এনে অশালীন মন্তব্য, মই আকৌ কৈছোঁ, আমিও সমালোচনা কৰিছোঁ, কিন্তু আমি যুক্তিৰ খাতিৰত সমালোচনা কৰিছোঁ, কিন্তু মই তেখেতক ব্যক্তিগত আক্ৰমণ তেখেতে যেতিয়া কৰিছে তেতিয়াৰ পৰাহে মই প্ৰত্যুত্তৰ দিবলৈ আৰম্ভ কৰিছোঁ। মই আগতে যদি কৈছোঁ যুক্তিৰ খাতিৰত কৈছোঁ, কিন্তু মই প্ৰত্যুত্তৰ, মই ইমান বেয়া শব্দ প্ৰত্যেক দিনাই প্ৰদ্যুৎ বৰদলৈক মই ডাঙৰীয়া বুলি কওঁ, আপোনালোকে যদি টিভিৰ কোনোবা এটা ৰেকৰ্ডিঙত মোক দেখাই দিব মই প্ৰদ্যুৎ বৰদলৈ বুলি কৈছোঁ, মই আঙুলি দেখুৱাই দেখুৱাই কৈছোঁ, মই কেতিয়াও কোৱা নাই, মই প্ৰত্যেক দিনাই প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া বুলি কৈছোঁ, সসন্মানে তেখেতক মই ৰাজনৈতিক সমালোচনা কৰিছোঁ, ব্যক্তিগত পৰ্যায়ত মই তেখেতে কোৱাৰ কাৰণে মই ক'ৰবাত এটা দুটা প্ৰত্যুত্তৰ দিব লগা হৈছে, গতিকে মই আকৌ কৈছোঁ, এয়া মোৰ কাৰণে চৰম অপমানজনক, আমাৰ কাৰণে সকলো, আমাৰ কাৰণে অত্যন্ত দুখজনক। মই আকৌ কৈছোঁ, মই জাত পাতৰ ৰাজনীতিত বিশ্বাসী নহয়, কিন্তু মই চাগে আকৌ কৈছোঁ, মই দলিত সম্প্ৰদায়ৰ বা চিডুলকাষ্ট ল'ৰা হোৱাৰ কাৰণে তেখেতে এই কথাষাৰ ক'বলৈ স্পৰ্ধা কৰিছে। অসমীয়া সমাজৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ দিন বিহু, মই অসমৰ সদৌতিলৈকে ৰঙালী বিহু আৰু অসমীয়া নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মই আশা ৰাখিছোঁ অনাগত বৰ্ষটোত আমাৰ অসমখনে প্ৰাণ পাই উঠক, আৰু সজীৱ হৈ উঠক,
আৰু ভাল হওক, সকলোৰে ভাল হওক, ব্যক্তিগত, সামাজিক বা ৰাজনৈতিক বা অৰ্থনৈতিক অৱস্থা সকলোৰে ভাল হওক, উত্তৰণ হওক, অসম চাৰিওফালৰ পৰা নদন বদন হওক, তাৰে কামনাৰে মই সকলোকে পুনৰবাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ।